বিৰোধী ঐক্যৰ পৰা আঁতৰিল আম আদমী পাৰ্টী আপৰ ৰাজ্যিক কাৰ্যনিৰ্বাহকত এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে লোকসভা নিৰ্বাচনত তৃতীয় শক্তিৰ ৰূপত অৱতীৰ্ণ হ'ব আপ কংগ্ৰেছে ব্ৰিটিছৰ দৰে অত্যাচাৰ চলালে অসমত এই মন্তব্য ৰাজ্যিক আপৰ সভাপতি ডাক্তৰ ভৱেন চৌধুৰীৰ লুৰিণজ্যোতি অখিল গগৈক আপলৈ আমন্ত্ৰণ জনাইছে চৌধুৰীয়ে আহক আপত যোগদান কৰক বিৰোধী ঐক্যত মুখ্যম আঘাত হানিলে আম আদমী পাৰ্টী ৰাজ্যিক আম আদমী পাৰ্টীয়ে তেজপুৰত অনুষ্ঠিত ৰাজ্যিক আপৰ কাৰ্যনিৰ্বাহক বৈঠকত সিদ্ধান্ত সিদ্ধান্ত অনুসৰি বিৰোধী ঐক্ষৰ পৰা আঁতৰিলে আম আদমী পাৰ্টী সমাগত লোকসভা নিৰ্বাচনত অকলেই যুঁজাৰ সংকল্প আম আদমী পাৰ্টীৰ লোকসভা নিৰ্বাচনত তৃতীয় শক্তিৰ ৰূপত অৱতীৰ্ণ হ'ব বুলি কয় ৰাজ্যিক আপৰ সভাপতি ডাক্তৰ ভৱেন চৌধুৰীয়ে কাৰ্যনিৰ্বাহক বৈঠকৰ অন্তত কংগ্ৰেছক সমালোচনা কৰে আপৰ সভাপতিয়ে কংগ্ৰেছে ব্ৰিটিছৰ দৰে অসমত অত্যাচাৰ চলোৱাৰ দাবী ৰাজ্যিক আপ নেতৃত্বৰ লুৰিণজ্যোতি গগৈ আৰু অখিল গগৈ আপদ যোগদান কৰিবলৈ আহ্বান জনাইছে হয় আপোনালোকক জনাওঁ ইপিনে সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰাক লৈ অসন্তুষ্টিও প্ৰকাশ কৰিছে আম আদমী পাৰ্টীয়ে গতিকে সততে নিমাত থকা বিভিন্ন বিষয়ত ডাক্তৰ ভবেন চৌধুৰীয়ে কংগ্ৰেছ লুৰিণজ্যোতি গগৈ আৰু অখিল গগৈক এই দুই গগৈক আচলতে আপদ নিমন্ত্ৰণ কৰিছে আৰু কংগ্ৰেছক সমালোচনা কৰিছে ভৱেন চৌধুৰীয়ে কি কৈছিল আৰু এনেও কংগ্ৰেছ দলৰ কাম কাজত বিৰক্ত হৈ অসমৰ ৰাইজে বিজেপিক আনিছিলে আদৰি আৰু এতিয়া বিজেপিক আকৌ খেদাই নিশ্চয় কংগ্ৰেছক আদৰি ল'ব বুলি আমি ৰাইজে নাভাবোঁ কাৰণ কংগ্ৰেছ দলে যি আমাক অসমক যি অত্যাচাৰ কৰিলে যিটো অত্যাচাৰ হয়তো ইংৰাজৰ দিনতো পোৱা নাছিলে আৰু আমি আজি বিজেপিক পাই আকৌ বিজেপিয়ে আকৌ সেইটোতকৈ আকৌ বেছি অত্যাচাৰ চলাবলৈ আৰম্ভ কৰিলে যেনে আমি খোলাৰ পৰা গৈ জুইতহে পৰিলোঁ আঙঠাত পৰিলোঁ বুলি যিটো কয় অসমীয়াত তেনেকুৱা ধৰণৰ হ'ল হ'ল বুলিয়ে এতিয়া আকৌ আমি আঙঠাৰ পৰা উঠি নিশ্চয় তপত খোলাত নপৰোঁ অসমীয়া ৰাইজে পৰিব নোখোজে তেওঁলোকে এতিয়া তৃতীয় শক্তিৰ সন্ধানত আছে আৰু আমি সেই তৃতীয় শক্তিটো আমি বুলি আমি প্ৰতিপন্ন কৰিবলৈ যত্ন কৰিম যিধৰণে তেওঁলোকে মিত্ৰতাটো আৰম্ভ কৰিছে এইধৰণে মিত্ৰতাটো আগবাঢ়িবলৈ হ'লে তিনিওগৰাক গগৈ লোকসভাত হাৰি থাকিব আৰু লোকসভা নিৰ্বাচনৰ পিছত আজি যেনেকৈ একেলগে হাত দাঙিছে পিছত দেখিব ইজন গগৈ সিজন গগৈক দোষ দি আছে ইজন গগৈ সিজন গগৈৰ লগত মাতবোল নকৰা পৰ্যায় এটা আহিব কাৰণ আমি দেখিছোঁ যে গৌৰৱ গগৈ তেখেত নিৰ্বাচনত জিকিব পৰা অৱস্থাত নাই আম আদমী পাৰ্টি তাত বহুত শক্তিশালী ঠিক একেধৰণে অখিল গগৈ মই দীৰ্ঘদিন একেলগে কাম কৰিছোঁ কিন্তু এই মুহূৰ্তত অখিল গগৈয়ো নিৰ্বাচনত জিকিব পৰা অৱস্থাত লোকসভা নিৰ্বাচন জিকিব পৰা অৱস্থাত তেখেত নাই লুৰিণজ্যোতি গগৈৰ প্ৰতি আমাৰ বহুত ভাল ভাৱ আছে বহুত সদভাৱ আছে কিন্তু প্ৰেক্টিকেল কথাটো হ'ল যিধৰণে মিত্ৰতাটো আগবঢ়াইছে এইধৰণে লুৰিণজ্যোতি গগৈ জিকিব পৰা অৱস্থাত নাই সেইকাৰণে আমি আহ্বান জনাম লুৰিণজ্যোতি গগৈটো আমি বাৰে বাৰে আহ্বান জনাইছোঁ আহক আপুনি আমাৰ আম আদমী পাৰ্টীৰ নেতৃত্ব লওক তেখেতৰ বহুত সম্ভাৱনা আছে কিন্তু আমি দেখিছোঁ যে কংগ্ৰেছৰ নেতৃত্বত তেওঁলোকে যি এলায়েন্স কৰিবলৈ গৈছে এই এলায়েন্স বুমেৰাং হ'ব এই এলায়েঞ্চ কেতিয়াও সফল নহয় কাৰণ অসমৰ জনতাই বিজেপিৰ বিপৰীতে আকৌ কংগ্ৰেছক আদৰি নলয় বিজেপিৰ বিপৰীতে আকৌ যদি আদৰি ল'বলগীয়া হয় তেতিয়াহ'লে এক নিশ্চয় সেয়া আছিল কমল কুমাৰ মেধি অৱশ্যে আপ কেন্দ্ৰীয় নেতৃত্বৰ সিদ্ধান্ত নিশ্চয় প্ৰযোজ্য হ'ব অসমত গতিকে তেওঁলোকে নিজাববীয়াকৈ কোৱা কথা কিমান গ্ৰহণযোগ্য সেয়া হ'ব পৰৱৰ্তী সময়ত লক্ষণেই